स्वागतम जानाइछो मय दीक्षित शर्मा जनताक माधमार पेट्रोल एहर पार हय पेट्रोलर मूल्य राज्यत एकराहे प्राय 3 4 दिन धरि एहर घर अतिक्रम करिसे राज्यर विभिन्न प्रान्तत एहर घर अतिक्रम करिसिले प्रति लिटार पेट्रोलर मूल्य आरो आजि महानगरितु एहर घर अतिक्रम करिले पेट्रोलर मूल्य निर्विकार सरकार जनतार हाहाकार जनताक माधमार पेट्रोल एहर पार এই মুহূর্তৰ ব্ৰেকিং নিউজ আমি আপোনালোকক জনাই আছো সৰ্বসাধাৰণক মাধমাৰ দি এহৰ ঘৰ অতিক্ৰম কৰিলে পেট্ৰলৰ মূল্য ৰাজ্যত পেট্ৰলে অতিক্ৰম কৰিলে এহৰ ঘৰ ইতিমধ্যে শতকৰ ঘৰ অতিক্ৰম কৰিলে মহানগৰীটো পেট্ৰলে অতিক্ৰম কৰিলে শতকৰ ঘৰ 100 টকাতকৈ অধিক হৈছে এই মুহূৰ্তত 1 লিটাৰ পেট্ৰলৰ মূল্য নিৰ্বিকাৰ চৰকাৰ জনতাৰ হাহাকাৰ জনতাক মাধমাৰ আৰু পেট্ৰল হল এহৰ পাৰ মহানগৰীত এহৰ ঘৰ অতিক্ৰম কৰিলে পেট্ৰলৰ মূল্য একেৰাহে 7 দিন ধৰি পেট্ৰলৰ মূল্য ৰাজ্যত 100তকৈ অধিক হৈ আছে ৰাজ্যৰ বিভিন্ন প্ৰান্তত প্ৰায় 100 টকা 2 টকা পৰ্যন্তও হৈছে গৈ পেট্ৰলৰ মূল্য আৰু মহানগৰীত আজি এহৰ ঘৰ অতিক্ৰম কৰিলে পেট্ৰলৰ মূল্যই জনতাক মাধমাৰ দি ৰাজ্যত পেট্ৰলৰ মূল্য হৈছে এহৰ পাৰ নিৰ্বিকাৰ চৰকাৰ জনতাৰ হাহাকাৰ আৰু এহৰ ঘৰ অতিক্ৰম কৰাৰ লগে লগে এটা ব্যাপক প্ৰতিক্ৰিয়া সমগ্ৰ ৰাজ্যত পেট্ৰলৰ মূল্যই এহৰ ঘৰ অতিক্ৰম কৰিলে আৰু প্ৰথমবাৰৰ বাবে ৰাজ্যত শতকৰ ঘৰ অতিক্ৰম কৰিছে 100 টকা আজি পৰ্যন্ত হোৱা নাছিলে পেট্ৰলৰ মূল্য আৰু এই পেট্ৰলৰ মূল্যই এহৰ ঘৰ অতিক্ৰম কৰিলে ইতিহাস ভংগ কৰি এহৰ ঘৰ অতিক্ৰম কৰিছে পেট্ৰলৰ মূল্যই ৰাজ্যত জনতাৰ হাহাকাৰ নিৰ্বিকাৰ চৰকাৰ জনতাক মাধমাৰ দি পেট্ৰল হল গৈ এহৰ পাৰ এই মুহূৰ্তৰ এই বিগ ব্ৰেকিং নিউজ আমি আপোনালোকক জনাই আছো নিৰ্বিকাৰ চৰকাৰ জনতাৰ হাহাকাৰ পেট্ৰল হল গৈ এহৰ পাৰ এই বিষয়ে সবিশেষ কথা পাতিবলৈ মই সংযুক্ত হম মোৰ সহযোগী আছে বিক্ৰম বৰা মই বিক্ৰম বৰাৰ ওচৰলৈ যাব বিচাৰিছো মহানগৰীত এটা পেট্ৰল পাম্পত আছে বিক্ৰম জনতাক মাধমাৰ দি পেট্ৰল এই মুহূৰ্তত ৰাজ্যত শতকৰ ঘৰ অতিক্ৰম কৰিছে চৰকাৰ নিৰ্বিকাৰ জনতাৰ মাজত হাহাকাৰ বিক্ৰম হয় দীক্ষিত শৰ্মা নিশ্চিতকৈ এটা কথা চাওক জনতাৰ জনতাক আচলতে মাধমাৰ সোধাই পেট্ৰলৰ দাম হুৰা হুৰা বৃদ্ধি পাইছে ডিজেলৰ দাম হুৰা হুৰা বৃদ্ধি পাইছে আৰু অসমত ইতিহাস ৰচনা কৰিলে আজিৰ দিনটোত যিহেতু 100 টকাৰ অতিক্ৰম কৰিলে পেট্ৰলৰ মূল্য আৰু এই মুহূৰ্তত মই গণেশগুৰিৰ এটা পেট্ৰল পাম্পত উপস্থিত আছোঁ মই সেই পৰিৱেশটো দেখাব বিচাৰিছোঁ চাওক এয়া 100 টকা অতিক্ৰম কৰিলে আজি গুৱাহাটী মহানগৰীত পেট্ৰলৰ মূল্যই 100 টকা 7 পইচা এয়া গুৱাহাটী মহানগৰীত আজিৰ দিনটোত পেট্ৰলৰ মূল্য কিয়নো এটা কথা ক'ব লাগিব যে বিগত এটা সপ্তাহ ধৰি ৰাজ্যত ঘোঁৰা ঘূৰে বৃদ্ধি পাইছিল পেট্ৰল আৰু ডিজেলৰ মূল্য এক প্ৰকাৰ পেট্ৰলে এতিয়া চেঞ্চুৰী কোবালে আৰু গুৱাহাটী মহানগৰীত যিহেতু কালিৰ দিনটোলৈকে 99 টকা 4.5 পইচা আছিল আৰু আজিৰ দিনটো প্ৰায় 55 পইচা বৃদ্ধি পাই আচলতে 100 টকা 7 পইচা হ'লগৈ পেট্ৰলৰ মূল্য আৰু এনেদৰে এতিয়া জনতাক মাধমাৰ সোধাই এই চৰকাৰখনে বিজেপি চৰকাৰে নৰেন্দ্ৰ মোদী চৰকাৰে আচলতে ঘোঁৰা ঘূৰে বৃদ্ধি কৰিছে পেট্ৰল ডিজেলৰ মূল্য আৰু এটা কথা দীক্ষিত শৰ্মা ক'ব লাগিব যে চাওক কালিৰ দিনটোত যিগৰাকী কেন্দ্ৰীয় পেট্ৰল ৰাজ্যিক মন্ত্ৰী ৰামেশ্বৰ তেলী এটা কথা কৈছিল যিহেতু সমগ্ৰ দেশতে কোভিডৰ দুই পালি ভেকচিন প্ৰদান কৰা হৈছে কোভিডৰ দুই পালি ভেকচিন বিনামূলীয়াকৈ প্ৰদান কৰা হৈছিল কিন্তু সেই বিনামূলীয়া ভেকচিনৰ ক্ষেত্ৰত টেক্সৰ কথা কৈছিল এই টেক্সৰ বাবে পেট্ৰলৰ মূল্য বৃদ্ধি কৰা বুলি এটা কথা উল্লেখ কৰিছিল আৰু এই মুহূৰ্তত একাংশ গ্ৰাহক আছে মই তেওঁলোকৰ পৰা জানিবলৈ চেষ্টা কৰিম দাদা যিহেতু আজিৰ দিনটোত পেট্ৰলৰ মূল্য 100 টকালৈ বৃদ্ধি পালে জনতাক এক প্ৰকাৰ মাথোমাৰ ফুৰাইছে কি ক'ব কথাটো হ'ল কি আটাইতকৈ ডাঙৰ কথাটো হ'ল কি একচুৱেলি অলপ ইফালে হওক না প্ৰথম কথা হ'ল পেট্ৰল আৰু ডিজেল জি এছ টিৰ আণ্ডাৰত নাই সেইকাৰণে চৰকাৰে কিছু ৰাজহ সংগ্ৰহৰ কাৰণে চেল টেক্স বা ভেট দিব পাৰে যেতিয়া এই চৰকাৰ আহিছিল মানে অসম চৰকাৰৰ কথা কোৱা নাই মই কেন্দ্ৰীয় চৰকাৰে যিহেতু পেট্ৰল ডিজেল ইম্পৰ্ট কৰে তেতিয়া সেই সময়ত গোটেই গ্ল'বেল আমি চৌদি আৰৱ ইৰাকৰ পৰা আমি মেইনলি অইল ইম্পৰ্ট কৰোঁ তেতিয়া আছিল 28 টকা পাৰ বেৰেল ইউ এছ ডি তেতিয়া পেট্ৰল দিব পৰা আছিল মোটামুটি 30 টকাত ডিজেল দিব পৰা আছিল 20 টকাত তেতিয়াও তেওঁলোকে 60-70 টকাই লৈ আছিল এনেকুৱাকৈ বাৰতে বঢ়াই আছে যাৰ পৰা তেওঁলোকে টেক্স কালেকশ্যন কৰিছে ডেভেলপমেণ্টৰ কথা কৈছে কিন্তু কথাটো হ'ল কি পেট্ৰল যদিও ইমান ইম্পৰ্টেণ্ট নহয় যেনেকৈ মই আজি স্কুটাৰ লৈ ওলাব লগা হৈছে মোৰ গাড়ীখন লৈ ওলাব পৰাৰ কাৰণে কেপাচিটি নোহোৱা হৈছে
তো এই সময়ত গভর্নমেন্টৰ মুখ্য কি আছিল যে আমি মূল্য বৃদ্ধি রোধ করিম পেট্রোল ডিজেল রোধ করিম ইয়ার ফলত ইনডাইরেক্ট এফেক্ট কি হয়েছে সাধারণ মানুষবিলাকে বস্তুর দাম যথেষ্ট পরিমাণে বৃদ্ধি হয়ে গেছে কারণ ট্রান্সপোর্টেশন আমার দেখ আমার রাজ্য স্পেশালি অসমত আমার কি হয় চাউল আমি বাইরের পর আনব লাগে ডাইল বাইরের পর আনব লাগে গতি ট্রাকত আহে গতি আলটিমেটলি ডিজেলর দাম বাড়লে আলটিমেটলি হোলসেলার্সবিলাকও দাম বড়াব লাগে রিটেলার্সবিলাকও দাম বড়া আমি খাবই নোৱাৰা হয়ে যাম মধ্যবিত্তখিনি কারণে আর দুখিয়া মানুষের এখন সরকার নহয় এখন সরকার হল ধনী মানুষের সরকার ধনী মানুষবিলাকে চাওক আপনি আজিও কিমান দামি দামি গাড়িলে ঘুরি আছে তেওঁলোকৰ কারণে একো কথা নহয় আমার নিচিনা মানুষের কারণে ইটস এ বিগ প্রবলেম যদিও আমি মই নিম্ন মধ্যবর্তর মানুষ এই সরকারখানের মাত্র হেৰি কথার সরকার ইয়ার কোনো কাম নাই যদিও করোনায় ইয়ার একটা এফেক্ট করেছে কিন্তু করোনার কারণে ইমান টেক্স লোলগা একো নাই কারণ আমার ইন্ডিয়ার ভারত শ্রীরাম ওয়ার্ল্ডর লার্জেস্ট ভ্যাকসিন ম্যানুফ্যাকচারার গতি ভ্যাকসিন তো দিবই লাগবে ইউএসত তাতকে আগত দিয়া হয়েছে ঠিক আছে ধন্যবাদ হ্যাঁ মানে ধন্যবাদ জানাইছো চাওক দীক্ষিত শর্মা কেনেদরে আসলে সর্বত্রা প্রতিক্রিয়ার সৃষ্টি হওয়া দেখবলে পাওয়া গেছে এই সকল গ্রাহকে পেট্রোল ভরাবলে আহি আসলে সরকারের উপর তীব্র ক্ষোভ জরা দেখবলে পাওয়া গেছে এটা কথা বারে বারে উল্লেখ করব লাগবে যে নরেন্দ্র মোদী সরকারখানে শাসনলে অহার পূর্বে কৈছিল যে দেশত যে মূল্য বৃদ্ধি হয়েছে কংগ্রেস সরকারের দিনত যে মূল্য বৃদ্ধি হয়েছে সেই মূল্য বৃদ্ধি নিয়ন্ত্রণ করব মূল্য বৃদ্ধি নিয়ন্ত্রণলে আহিব নিয়ন্ত্রণলে আনব পেট্রোল ডিজেলের মূল্য বৃদ্ধি নিয়ন্ত্রণ করব কিন্তু মূল্য বৃদ্ধি নিয়ন্ত্রণ করার বিপরীতে কিন্তু হিতে বিপরীত হয়ে জনতাক মাথমার খুদা দেখবলে পাওয়া গেছে বারে বারে পেট্রোল ডিজেলে হোক বা অন্যান্য খাদ্য সামগ্রীর মূল্য বৃদ্ধি কিন্তু করা দেখবলে পাওয়া গেছে মানে আন একাংশ গ্রাহক আছে মানে সত্যি কথা পাতবলে চেষ্টা করি হেমন্ত সমগ্র পরিবেশ যেহেতু দেখা গেছে দেখুয়াই আছে মানে আন একাংশ গ্রাহক আছে মানে সত্যি কথা পাতবলে চেষ্টা করি আসলে কি কয় যেহেতু জনতাক মাথমার খুদাইছে দাদা কালির দিনট রামেশ্বর তেলি একটা মন্তব্য করেছে পানির দাম বৃদ্ধি বলে কৈছে পেট্রোলত পানির দামহে বেশি আর যি ফ্রি ভ্যাকসিন দিছে সেই ফ্রি ভ্যাকসিনের কথা কই টেক্সর কথা কৈছে কি কব এই ক্ষেত্রে দাদা আমি কি কম সরকারে যে হারে পেট্রোলের দাম বড়াই দিছে পানির দামত কই যদি তেলর দাম বেশি বলে কৈছে এটু তেও মোর তো মানে ব্যক্তিগত মানে কথা এই পানির দামত কই তেলর দাম পানির দামত কই তেলর দাম মানে বেশি গতি এই মোদি সরকারক ধন্যবাদ দিব নাকি নাই নাই মোদী সরকার ধন্যবাদ দিম কেলে যেহেতু অত্যাধিক হারত মানে দেশত মূল্য বৃদ্ধি হয়েছে মিঠা তেলের দাম 220 টাকা তেলের দাম 100 ক্রোর করলে যিকোনো বস্তু আপনি কিনব যায় মানে অত্যাধিক মানে দামত কিনবলগা হয় আমার যা মানে দুখিয়া জনসাধারণ আছে সেইবিলাকত তার মানে বস্তু কিনবলে গেলে তার মানে বহুত মানে পরিশ্রম করবলগা হয় মানে যি হারত মানে ইনকাম হয় সেই হারত তার মানে আপনার তার মানে বস্তু কিনব নোৱাৰে আজিকালি বজারত গলি ধরক মানে 500 টাকার মানে মার্কেটত লৈ গলি মানে মাছ আর চাউল কিনলে শেষ হয়ে যায় বাকি মানে বজার করব নোৱাৰে গতি এনেকা পরিস্থিতি হয়েছে দেশত অত্যাধিক মূল্য বৃদ্ধি হয়েছে এই মূল্য বৃদ্ধির ফলত মানে যা দুখিয়া জনসাধারণ আছে এইবিল চলবলে মানে বহুত কষ্টকর হয়েছে গতি সরকার তথা মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাকে আহ্বান জানাও যে এই বস্তুর মূল্য বৃদ্ধি কমাই দি দেশের জনসাধারণের তার মানে ভবিষ্যৎ মানে কামনা করে এই মানে ধন্যবাদ জানাইছো আপনার মানে আন একাংশ গ্রাহক আছে মানে দীক্ষিত শর্মা সত্য কথা পাতবলে চেষ্টা করি যেহেতু পেট্রোল ভরাবলে আছে দাদা মানে আপনার আসলে আছো 100 টাকা আসলে পেট্রোলের দাম 100 টাকা বৃদ্ধি হল মানে হেমন্তক এই দিকে আবার অনুরোধ জানাইছো পেট্রোলের দাম 100 টাকা হল এক প্রকার সেঞ্চুরি কবালে মোদী সরকারক কি নম্বর দিব ধন্যবাদ জানাব না 100-এর ভিতর কি নম্বর দিব মোদী সরকারক কি ভোট দি পেলে মানুষ ভরবার আছে গরিবা বেলে একো নাই আমি এটা তেল ভরাই আছি 100 টাকার কি করব রাস্তাঘাট বনাই আছে মোদিয়ে দেখাই আছে বাকি তো গরিব ঘন্টার পিছন মরি আছে না পেট্রোলের দাম বাড়িছে না আমি আর কি করব বোলে হেমন্ত বিশ্ব শর্মার চাল হয় বেলে একো নাই কিনা বেলে কব লাগে না হেমন্ত বিশ্বকুমার চাল এইবিল করে আছে হেমন্ত বিশ্ব শর্মা গরিবলা মরি আছে না আমি এটা 100 টাকা কত পাম আর সরকারে দিছে তো পারমিশন এটা বিশ্ব শর্মা হাতে এটা এইবিল চা নাই আর গরিবিল কি করে আছে বজারত তো বজারত সবজির দাম বেশি হ্যাঁ গরিবিলাকর প্রবলেম হয়েছে আর এই হেমন্ত বিশ্ব শর্মা তো এইবিল সাবার মানে হেই নাই না মন্ত্রী সময় নাই টাইম নাই আর কি করব আমি আজি আমাক আমি গরিব মানুষ এদিন কাম নকরলে আমি খাবা নাপাও দিন হাজিরা নকরলে কিন্তু তেওঁলোকে
আমাক চাউল নিদি তেওঁলোকে বস্তুবিলাকৰ দাম কমাই নিদিব, কাৰণ অকল চাউলে দি আছে, বাকী চাউলকেইটা কি কৰি খাব, দালি নাই, চেনি নাই, কিবা নাই, হ্যাঁ, গতিকে এইখিনি বস্তু নিদি কিনে আমাক বস্তুবিলাকৰ মূল্য বৃদ্ধি কমাই দিয়ক। যেনেকুৱা আগত বস্তুৰ দাম কম আছিল, আলুৰ কেজি 20 টকা আছিল, হায়েষ্ট 20 টকা, গতিকে তেনেকুৱা গেছৰ দাম কিমান, আজিকালি আমি খাব নাপাওঁ মানুহ একাজ খৰিতে খাব আৰু, চৰকাৰে ফ্ৰী এটা গেছ দিছে কিন্তু তাকো 14 টকা দিয়ে খালাচ কৰিছোঁ গেছটো, কিন্তু সেই গেছটো খালাচ কৰি এতিয়া ভৰাব লগা হ'লে আমি অলপ চিন্তা কৰিব লাগিব, 4 দিন হাজিৰা কৰিব লাগিব, কৰি পেলাই আমি গেছটো ভৰাব লাগিব, কিন্তু তেওঁলোকে এইবিলাক কাম নকৰে কিনে আমাক চাউলটো নিদিয়ক লাগে, চাউলটো আমি নাখাওঁ, BPL চাউল আমি নাখাওঁ, কিন্তু তেওঁলোকে বস্তুবিলাকৰ দাম কমাব লাগে, এইটোৱে আমাৰ অনুৰোধ হেমন্ত ডক্টৰ হেমন্ত বিশ্ব শৰ্মা আৰু নৰেন্দ্ৰ মোদীৰো। আমি কৈছোঁ নৰেন্দ্ৰ মোদী কৈছিল যেতিয়া হেৰিত আহিছিল, খানা ভাড়াত আহিছিল, খানা ভাড়াত আহি ভাগৰ দিছিল ফায়াৰো বেহেলেও, আম অসম চানাছে বাধা দেগা, কিন্তু এতিয়া কিহেৰি বনাই দিছে, অসম ধ্বংস কৰি আছে, বিক্ৰী কৰি কৰি নোহোৱা কৰি আছে অসম এইটো। কিন্তু আমাৰ ইয়াত বহুত জানা লোক আছে অসমত, কিন্তু তেওঁলোকে সমুদ্ৰ ভট্টাচাৰ্যৰ কথা কৈছোঁ, তেখেত এটা ছাত্ৰ আন্দোলনৰ ল'ৰা আছিল, লিডাৰ আছিল, কিন্তু তেখেতে আগবঢ়াই দিছিল কা আন্দোলনত, কিন্তু তেখেতে যেতিয়া চেণ্ট্ৰেল গভৰ্ণমেণ্টে গ'ল, যাই কিনে তেখেতে তপলা এটা পালে, পাই হাহাকাৰটো বন্ধ হৈ গ'ল, গতিকে তেনেকুৱা চব এনেকুৱা কথা আছে। আমি গরিব মানুহ, আমি একদিন ক'লো দেখো এদিন হাজিৰা নকৰিলে আমি খাব নাপাওঁ, কিন্তু আমাক চাউলটো নালাগে, বস্তুৰ দাম মূল্য বৃদ্ধি কমাই দিয়ক, সেইটোৱে আমাক। ধন্যবাদ, মই ধন্যবাদ জনাইছোঁ আপোনাক। চাওক দীক্ষিত শৰ্মা কেনেদৰে আচলতে টাইমেটৰ আগত এইগৰাকী আচলতে অতি দৰিদ্ৰ ব্যক্তিয়ে কেনেদৰে খুব উজাৰিছে চৰকাৰখনৰ বিৰুদ্ধে, কেৱল পেট্ৰলৰ মূল্য বৃদ্ধিয়েই নহয়, তেওঁলোকে বাহন চলাব নোৱাৰা হৈছে, হয়তো তেওঁলোকে এখন অটো চলাই জীৱন নিৰ্বাহ কৰে, কিন্তু তেওঁলোকে ফ্ৰী চাউল দিয়াৰ কথা কৈছে, চৰকাৰে আচলতে আলু পিঁয়াজ প্ৰতিটো খাদ্য সামগ্ৰীৰ মূল্য বৃদ্ধিৰ কথা কৈছে, তেওঁলোকে বিপদত পৰাৰ কথা কৈছে। হেমন্তই পুনৰবাৰ সমগ্ৰ পৰিৱেশটো দেখাব, মই পুনৰবাৰ গ্ৰাহকসকলৰ সৈতে মই কথা পাতিবলৈ চেষ্টা কৰিম। আপুনি চেষ্টা কৰক দুই এজন গ্ৰাহকৰ সৈতে আৰু তেওঁলোকৰ মনৰ ভাৱ জানিবলৈ চেষ্টা কৰক এই মুহূৰ্তত। ১০০ টকাটো হৈ গ'ল, যে যোৱাকালি ৰামেশ্বৰ তেলী ডাঙৰীয়া মই তেওঁৰ বাইকটো চাইছিলোঁ, যে ভেকচিন দিয়াৰ কাৰণে তেলৰ দামটো বোলে বাঢ়ি গৈছে টেক্স লগাৰ কাৰণে। এতিয়া 100 টকা যদি তেলৰ দাম হৈ যায় অসমত, তেনেহ'লে আৰু আমি চাইকেল চলাব লাগিব আৰু কি কৰিম আৰু। তেওঁলোকেতো কৈছিলে ইলেকশ্যনৰ আগত যে চব বস্তুৰে দামবিলাক মানে কমাই দিয়া হ'ব, অকল পেট্ৰল বুলি নহয় মিঠাতেলো 200 টকা হৈ গ'ল। তো চৰকাৰে যদি অলপ এই বস্তুখিনি চায়, চিলিণ্ডাৰ, গেছ, মিঠাতেল, আমাৰ মানে সৰ্বসাধাৰণ মানুহৰ কাৰণে ন, আমিতো ধৰক আৰু ইমান ডাঙৰ মানুহ নহয় অসম, এতিয়া সেইটো তেওঁলোকে চিন্তা কৰিব লাগিব। আমাৰ যোগান মন্ত্ৰী আছে, ছাপ্লাই ডিপাৰ্টমেণ্ট আছে, ডিপাৰ্টমেণ্টখিনি চাব লাগিব। তেওঁলোকে বাৰে বাৰে কোৱাৰ পিছত ৰাইজে আমি তেওঁলোকক ভোট দি জিকাইছিলোঁ, এতিয়া তেওঁলোকে যদি এইটো বস্তু অলপ নজৰ দিয়ে ভাল লাগে আৰু। হয়, পেট্ৰলৰ নহয় আপোনাৰ গেছৰ দাম বাঢ়াই দিছে, এতিয়া ফ্ৰী ভেকচিন কৈছে, ফ্ৰী ভেকচিনৰ নামত তেলৰ ইফালে 100 টকা এতিয়া কেইদিন পিছত পাৰে হ'ব চাগে, সেয়ে আৰু চলাটো মানে মানুহৰ বহুত অসুবিধা হৈছে, ব্যৱসায়টো মানে চলাৰ জুলুলা হ'ব মানুহৰ এতিয়া চলিবৰ কাৰণে। মন্ত্ৰীবিলাকে কয় কিন্তু ফ্ৰী ইফালে দামটো বাঢ়াই দিছে আপোনাৰ, সেয়ে আৰু চলাটো বৰ অসুবিধা হয় মানুহৰ। আৰু আমাৰ ভাড়াটো ধৰকচোন, এতিয়া আগতে যি ভাড়া আছিল সেইটোৱে ভাড়া কাষ্টমাৰে দিব খোজে, বেছিটো দিব নোৱাৰে মানুহে, চাৰিওফালে দাম বাঢ়িছে, আমাৰ কিন্তু দাম নাবাঢ়ে, একেই হৈ পাওঁ আপোনাৰ লং ডিষ্টেঞ্চলৈ পইচা পাওঁ, এইমাত্ৰ পেট্ৰলৰ দাম অলমষ্ট আপোনাৰ 100 হ'ল, আপোনাক কেইদিনৰ পিছত আৰু বেছি বাঢ়িব, পেট্ৰলৰ দামটো কমিলে আপোনালোকৰ কাৰণে ভাল আছিলে, কিয়নে ইমান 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 দাম হৈ আছে, আমাৰো লছ হৈ আছে, আমাৰো পইচা ইমান ছেভিং নহয়, যাওঁতে আমাৰ ফাৰ্ষ্টত 200 তেল ভৰিলে আমাৰ গোটেই দিন যায়, এতিয়া 200 তেল ভৰি গোটেই দিনো নাহে, পূৰ্বতকৈ উপাৰ্জনৰ মাত্ৰা কমি গৈছে তেলৰ দাম বৃদ্ধি পোৱা, হয় তেলৰ দাম বৃদ্ধি পোৱা, আমাৰ পেট্ৰলৰ ডিমাণ্ড ফাৰ্ষ্টত 200 ভৰিলে আমাৰ গোটেই দিন যায়, এতিয়া 200 ভৰিলে আমাৰ গোটেই দিনো নাযায়, পিছত আমাৰ আৰু 50 টকা তেল এক্সট্ৰা ভৰাব লাগে, এনেকুৱা হৈ আছে। চৰকাৰক কিবা ক'ব, চৰকাৰে কি ক'ম, চৰকাৰেতো ফাৰ্ষ্টত কৈছে পেট্ৰলৰ দাম কমাব, ক'ত কমাইছে, মোদী যেতিয়া ফাৰ্ষ্টত শুনিছিলোঁ পেট্ৰল দাম কমিছে, ক'ত কমিছে, উল্টাটো পেট্ৰল দাম উল্টা বাঢ়ি বাঢ়ি গৈ আছে, 90 পিছত 92, এতিয়াতো অলমষ্ট 100 হ'ল, 100 হৈছে, ক'ব কি আছে, এতিয়া চৰকাৰী
जी ভাল পায় সেটো কৰক এই সব বস্তু তো চাপ লাগিব না আমাৰ দাম কৰি আমাৰ লগে ভাল আমাৰ তো কমন চাকরি নাই মই ধন্যবাদ জনাইছো আপোনাক মই আন এগৰাকী জমেটোৰ কমত যুৱক ক্লাব পাইছো তেওঁ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম তেওঁ যিহেতু পেট্রোল ভৰাবলৈ আহিছে নিজৰ বাহনখন লৈ তেওঁ ওলাই আহিছে মই আপোনাৰ ওচৰলৈ আহিছোঁ দাদা পেট্রোলৰ দাম আজি 100 টকা বৃদ্ধি পালে আপোনালোকে তীব্র যানজটৰ মাজত গুৱাহাটীত খাদ্যৰ ডেলিভাৰি দিয়ে এনে ক্ষেত্ৰত কেনেকুৱা ধৰণৰ সমস্যাৰ সন্মুখীন হ'ব আপোনালোকে নিশ্চিতভাৱে সমস্যাৰ সন্মুখীন হ'ব কি ক'ব চৰকাৰক চৰকাৰক মই এটা কথা অনুৰোধ কৰোঁ যে তেলৰ দামটো আমাৰ কাৰণে বহুত বেছি হৈছে কাৰণ আমি এতিয়া জোমেটোত যেনেকুৱাকৈ পইচা পাই আছোঁ অৰ্ডাৰ আৰ্নিঙত যেনেকুৱাকৈ পাই আছোঁ সো আগৰ নিচিনাকৈ আমি পোৱা নাই আৰু তেলৰ দামটো বঢ়াৰ কাৰণে আমাৰ অলপ ক্ষতি হৈছে লছ হৈছে আৰু অলপ কমিলে আৰু ভাল হ'ব আপুনি ভেকচিন লৈছে হয় ভেকচিন ভেকচিন লৈছে আপোনাৰ এই ভেকচিনটো কাৰ টকাৰে লৈছে এইটো চৰকাৰৰ টকাৰে হৈছে এইটো কোনো পইচা লগা নাই চৰকাৰে পইচা লোৱা নাই কিন্তু যিগৰাকী পেট্ৰলিয়াম ৰাজ্যিক মন্ত্ৰী কেন্দ্ৰীয় চৰকাৰৰ আমাৰ অসমৰে সাংসদ ডিব্ৰুগড়ৰ ৰামেশ্বৰ তেলী তেওঁ কালি এটা মন্তব্য কৰিছে আপুনি শুনিছিলে নেকি তেওঁ কৈছে যে যি আপোনালোকক ভেকচিন দিয়া হৈছে সেই ভেকচিন আচলতে টেক্স লগোৱা হৈছে সেই তাৰ টেক্স লগাই পেট্ৰলৰ দাম বৃদ্ধি কৰা হৈছে কি ক'ব এইটোৰ বিষয়ে মই আৰু কি ক'ম এইটো আগতে পৰা জনা নাছিলোঁ বাৰু এতিয়া আপোনালোকৰ থ্ৰুতো মই জানিলোঁ কথাটো এতিয়া যদি আমাৰ আমাৰ কষ্টৰ পইচা যদি আমাৰ সেই হেৰি কৰি লৈ যায় এনেকুৱাকৈ পাব্লিকৰে লছ হয় পাব্লিকৰে বহুত ক্ষতি হয় সেনেকুৱাকৈ ল'ব নালাগে একচুৱেলি ডাইৰেক্ট আপোনাৰ পেট্ৰলৰ পইচাটো এনেকুৱাকৈ ভৰাব নালাগিছিল অলপ কমিলে ভালো লাগে যেনেকুৱা আগত 75-78 আছিল লাহে লাহে বাঢ়ি এতিয়া 100 টকাৰ ওপৰতে হৈ যাব এতিয়া কিন্তু পেট্ৰল একচুৱেলি পেট্ৰলৰ পইচাটো অলপ কমাব লাগে পেট্ৰলৰ দাম আজি 100 টকা হ'ল চেঞ্চুৰি কোবালে মোদী চৰকাৰক 100ৰ ভিতৰত আপুনি কিমান নম্বৰ দিব এতিয়া মই মোদী চৰকাৰত 1ৰ ভিতৰত ৰেটিং 3 ষ্টাৰ দি দিম মই দিব 3 ষ্টাৰ মই ধন্যবাদ জনাইছোঁ আপোনাক দীক্ষিত শৰ্মা এনেদৰে দেখিবলৈ পাইছে যে এয়া হৈছে গুৱাহাটী মহানগৰীৰ গণেশগুৰিৰ উৰণীয়া সেতুৰ তলৰ পেট্ৰল পাম্পৰ পৰিৱেশ এনেদৰে পুৱাৰ ভাগত আচলতে আজিৰ দিনটোত যিহেতু গুৱাহাটী মহানগৰীত 100 টকালৈ বৃদ্ধি পালে প্ৰতি লিটাৰ পেট্ৰলৰ মূল্য হুৰা হুৰা বৃদ্ধি পাইছে ডিজেলৰ মূল্য আৰু এনেদৰে আচলতে যিসকল পুৱাৰে পৰা গ্ৰাহক ওলাই আহিছে পেট্ৰল ডিজেল ক্ৰয় কৰিবলৈ নিজৰ বাহনখন লৈ ব্যৱসায় কৰা ক্ষুদ্ৰ ব্যৱসায় কৰা নিম্ন মধ্যবিত্ত পৰিয়ালৰ লোকসকল যিহেতু ওলাই আহিছে আৰু তেওঁলোকৰ মনত আচলতে তীব্ৰ ক্ষোভ দেখা পোৱা গৈছে মোদী চৰকাৰৰ বিৰুদ্ধে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে আচলতে তীব্ৰ ক্ষোভ দেখা পোৱা গৈছে যিহেতু এটা কথা উল্লেখ কৰিব লাগিব যে নৰেন্দ্ৰ মোদী ডাঙৰীয়াই যেতিয়া শাসনলৈ আহিছিল শাসনলৈ অহাৰ পূৰ্বে আচলতে বৰ ভাষণ দি কৈছিল যে মূল্যবৃদ্ধি নিয়ন্ত্ৰণ কৰি দেশক উন্নতিৰ পথত লৈ যোৱা হ'ব কিন্তু তাৰ পাছত আজি যিহেতু দ্বিতীয়বাৰৰ বাবে নৰেন্দ্ৰ মোদী চৰকাৰে ভাৰতবৰ্ষত চৰকাৰ চলাই আছে তাৰ পাছত কিন্তু হোৰাঘূৰে নৰেন্দ্ৰ মোদী শাসনলৈ অহাৰ পিছত হোৰাঘূৰে খাদ্য সামগ্ৰীকে ধৰি পেট্ৰলৰ মূল্য বৃদ্ধি পোৱা দেখিবলৈ পোৱা গৈছে প্ৰায় 75 টকাৰ পৰা আজিৰ দিনটোত গুৱাহাটী মহানগৰীত 100 টকা হ'ল এক প্ৰকাৰ ইতিহাস ৰচনা কৰিলে হয়তো আজিলৈকে 100 টকা কেতিয়াও হোৱা নাছিল পেট্ৰলৰ মূল্য অসমত বা গুৱাহাটী মহানগৰীত আৰু এনেদৰে ইতিহাস ৰচনা কৰাৰ পিছতেই সৰ্বত্ৰ কিন্তু এতিয়া প্ৰতিক্ৰিয়া দেখিবলৈ পোৱা গৈছে তীব্ৰ ক্ষোভ আচলতে মোদী চৰকাৰৰ বিৰুদ্ধে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে দেখিবলৈ পোৱা গৈছে যিহেতু এক প্ৰকাৰ ক'বই লাগিব যে জনতাৰ ওপৰত তীব্ৰ মাথোমাৰ খুদাইছে নিৰ্বিকাৰ হৈ আছে চৰকাৰ নিৰ্বিকাৰ প্ৰশাসন এগৰাকী সাংসদ অৰ্থাৎ সাংসদগৰাকীয়ে এগৰাকী কেন্দ্ৰীয় পেট্ৰলিয়াম ৰাজ্যিক মন্ত্ৰী এইখন অসমৰে সাংসদ ডিব্ৰুগড়ৰ সাংসদ ৰামেশ্বৰ তেলীয়ে কালি এটা মন্তব্য কৰিছে যে টেক্স লগোৱা হৈছে টেক্স লগাই অৰ্থাৎ ফ্ৰী ভেকচিন দিয়াৰ বাবে পেট্ৰলৰ মূল্য বৃদ্ধি হৈ বৃদ্ধি পোৱা হৈছে পেট্ৰলতকৈ পানীৰ মূল্য বৃদ্ধি বুলি কৈছে এনেধৰণৰ আচলতে এক প্ৰকাৰ টুলুঙা মন্তব্য কৰি আচলতে জনতাক আভুৱা ভৰাব চেষ্টা কৰিছে আৰু জনতাক মাথোমাৰ সোধাই এনেদৰেই পেট্ৰল ডিজেলৰ মূল্য বৃদ্ধি কৰি জনতাক মাথোমাৰ সোধা দেখা পোৱা গৈছে দীক্ষিত শৰ্মা আৰু তাৰ পাছতেই গুৱাহাটী মহানগৰীতো আজি বিভিন্ন প্ৰান্তৰ ৰাইজৰ মাজত জনতাৰ মাজত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে হয় ধন্যবাদ জনাইছোঁ বিক্ৰম বৰা আপোনাৰ পক্ষত পুনৰ পৰৱৰ্তী সময়ত পুনৰ সংযুক্ত হ'ম কিন্তু এই মুহূৰ্তত এটা কথা মনত পৰিছে 2014ৰ লোকসভা নিৰ্বাচনৰ আগত নৰেন্দ্ৰ মোদী আৰু বিজেপিয়ে কৈছিল বহুত হুই মেহংগাই কি মাৰ অব কি বাৰ মোদী চৰকাৰ 2021ত কৈছে নিৰ্বিকাৰ চৰকাৰ জনতাৰ হাহাকাৰ পেট্ৰল হ'লগৈ 100ৰ পাৰ